Hello friends, welcome to my channel Munmi Chodhuri Experience Vlog. মই আজি বনাম লাউ চিংৰি তো তাৰে মই লাউটো আপোনালোক দেখুৱাই আছো তো এতিয়া মই লাউটো ধুনিয়াকৈ কাটি ললো এতিয়া মই লাউটো কুকাৰত দি দুটা সিটি মাৰি লম ইয়াতে মই অলপ পানী দিছো এটা বিলাহী আৰু অলপমান নিমখ আৰু এয়া কেঁচা জলকীয়া দিছো দি পেলাই এটো মই দুটা সিটি মাৰিম ইয়াতে মই লৈছো এয়া চিংৰি মাছ এটা দুটা বেলেগ মাছও আছে তো এটো মই ধুনিয়াকৈ ভাজি লম এতিয়া লাউখিনি বইল হৈ গৈছে এতিয়া মই ধুনিয়াকৈ এইখিনি ভাজি ললো মাছখিনি এতিয়া মই বইল কৰা লাউখিনি তেল মাৰি লম তো ইয়াতে দিছো সৰিয়হৰ তেল তাতে দিছো জিৰা ফোৰণ আৰু অলপ কেঁচা পিয়াজ তো এইখিনি ধুনিয়াকৈ মই ভাজি লম তাৰ পিছত বইল কৰা লাউখিনি ইয়াতে এড কৰি লম পিয়াজখিনি ধুনিয়াকৈ ৰঙচুৱা হয় ধুনিয়াকৈ ভাজ খাই গৈছে এতিয়া মই বইল কৰা লাউখিনি ইয়াতে এড কৰি দিলো এতিয়া মই এইখিনি ধুনিয়াকৈ ভাজিম এতিয়া মই ইয়াতে দিলো হালধি গুৰি ইয়াতে মই নিমখ এক্সট্ৰাকৈ আৰু এড নকৰো কাৰণ বইল কৰাতে মই নিমখ দি দিছিলো এতিয়া এইখিনি ধুনিয়াকৈ ভাজি লম তাৰ পিছত মই ইয়াতে দি আছো অলপমান এয়া কাশ্মীৰী জলকীয়াৰ গুৰি অলপ কালাৰটো ধুনিয়া হ'বৰ কাৰণে তো ইয়াতে বইল কৰা পানীখিনিও মই এড কৰি দিছিলো তো ইয়াতে মই এতিয়া চিংৰি মাছ ভাজি ৰখা চিংৰি মাছখিনি দি দিলো ইয়াতে এতিয়া এড কৰিলো ধনিয়া পাত এয়া হৈ গল আমাৰ চিংৰি লাউ চিংৰি লাউ চিংৰি তো এই লাউ চিংৰি ৰেচিপিটো আপোনালোকৰ চাই কেনেকুৱা পালে প্লিজ কমেন্ট কৰি জনাব আৰু মোৰ চেনেলটো যদি আপোনালোকে নতুনকৈ আহিছে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব আৰু মোৰ ভিডিঅ'বোৰ চাই কেনেকুৱা লাগে প্লিজ কমেন্ট কৰি জনাবচোন